আজিৰ দিনটোৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ খবৰটো লৈ আহিছো এই মুহূৰ্তত। আজিৰ দিনটোৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ খবৰ, ৰাজনীতিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ, এনডিএক পৰাস্ত কৰিছে, এনডিএক পৰাস্ত কৰিছে, ইণ্ডিয়া ধুমুহাৰ গতিত আগবাঢ়ি গৈছে, এনডিএক পৰাস্ত কৰিছে, ইণ্ডিয়া ধুমুহাৰ গতিত আগবাঢ়ি গৈছে। আমি উল্লেখ কৰিছো যে নিৰ্বাচনত, উপ নিৰ্বাচনত এনডিএক পৰাভূত কৰি ইণ্ডিয়া আগুৱাই গৈছে, ইণ্ডিয়াই বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। 2024ৰ প্ৰাক্ষণত বিজেপিৰ বাবে বেয়া খবৰ, বিজেপিৰ বাবে অত্যন্ত দুখৰ খবৰ, বিজেপিৰ বাবে অত্যন্ত নিৰুৎসাহজনক খবৰ। উল্লেখ কৰিব বিচাৰিছো পুনৰবাৰ যে এনডিএক পৰাভূত কৰিছে, ইণ্ডিয়া আগুৱাই গৈছে, বিৰোধী ইণ্ডিয়া আগুৱাই গৈছে। গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো। উল্লেখ কৰিছো এনডিএক পৰাভূত কৰিছে ইণ্ডিয়াই, এনডিএক পৰাভূত কৰিছে ইণ্ডিয়াই। আৰু এই মুহূৰ্তত আমি আপোনালোকক জনাইছো যে এনডিএক পৰাভূত কৰি 4খন আসনত বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে বিৰোধীয়ে। ইণ্ডিয়াই বিজয় সাব্যস্ত কৰিছে, 3খন আসনতে সীমাবদ্ধ এনডিএ, 3খন আসনতে এনডিএ সীমাবদ্ধ। কেৰালাৰ পুথুপল্লীত কংগ্ৰেছৰ চেন্দ্ৰিয়মেনে বিজয় সাব্যস্ত কৰিছে। উল্লেখ হৈছে উত্তৰ প্ৰদেশৰ ঘোষিত সমাজবাদী পাৰ্টীৰ সুধাকৰ সিঙে বিজয় সাব্যস্ত কৰিছে। কোনে ক'ত বিজয় সাব্যস্ত কৰিছে উপ নিৰ্বাচনত? ঝাৰখণ্ডৰ ডুমৰিত ঝাৰখণ্ড মুক্তি মৰ্চাৰ বেবী দেৱীয়ে জয়লাভ কৰিছে। পশ্চিমবংগৰ ধূপগুৰিত টি এম চিৰ নিৰ্মল চন্দ্ৰৰয়ে জয়লাভ কৰিছে। 5খন ৰাজ্যৰ উপ নিৰ্বাচন, এই উপ নিৰ্বাচনৰ ফলাফল কি? উল্লেখ কৰিছো যে ইতিমধ্যে এনডিএক পৰাভূত কৰি আগবাঢ়িছে ইণ্ডিয়া। ত্ৰিপুৰাৰ বক্সানগৰত বিজেপিৰ তফজুল হুছেইনে জয়লাভ কৰিবলৈ সক্ষম হৈছে। কোনে ক'ত বিজয় সাব্যস্ত কৰিছে সেই সন্দৰ্ভত আমি আপোনালোকক জনাইছো। এই 5 ৰাজ্যৰ নিৰ্বাচন, ত্ৰিপুৰাৰ ধানপুৰত বিজেপিৰ বিন্দু দেৱনাথে জয়লাভ কৰিছে, কিন্তু ইণ্ডিয়া শীৰ্ষত আছে, ইণ্ডিয়াৰ পৰিৱৰ্তে এন ডি এফ তলত আছে, ইণ্ডিয়া আগুৱাই গৈছে। উত্তৰাখণ্ডৰ বাগেশ্বৰত বিজেপিৰ পাৰ্বতী দাসে জয়লাভ কৰিছে। কোনে ক'ত বিজয় সাব্যস্ত কৰিছে সবিশেষ আমি আপোনালোকক জনাইছো। এন ডি এক পৰাভূত কৰি ইণ্ডিয়া আগুৱাইছে। ইণ্ডিয়া 4খনত, এন ডি এ 3খনত, ইণ্ডিয়া 4খনত, এন ডি এ 3খনত। আজিৰ দিনটো আটাইতকৈ ডাঙৰ খবৰ আপোনালোকক জনাইছো। উল্লেখ হৈছে সমগ্ৰ দেশৰ ৰাজনীতিত, সমগ্ৰ দেশৰ ৰাজনীতিৰ উত্থান পতন আশা প্ৰকাশ কৰা হৈছিল। ইণ্ডিয়া এলায়েন্স গঠন কৰাৰ পিছত চৰ্চা হৈছিল এই ইণ্ডিয়া এলায়েন্স কেনেদৰে আগবাঢ়িব, কিন্তু শেহতীয়াভাৱে ইণ্ডিয়া এলায়েন্সে বৃহৎ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো। আজিৰ দিনটোৰ ডাঙৰ খবৰ, দেশৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ খবৰ, উপ নিৰ্বাচনত, উপ নিৰ্বাচনত মুখ থেকে চাখাইছে 5খন ৰাজ্যৰ যি উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল, এই উপ নিৰ্বাচনত মুখ থেকে চাখাইছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাইছো। নিৰ্বাচনত এন ডি এক পৰাভূত কৰি ধুমুহাৰ গতিত আগুৱাইছে ইণ্ডিয়া এলায়েন্স। ইণ্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত কৰিছে, ডাঙৰ খবৰ জনাইছো। ইণ্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত কৰিছে। ইণ্ডিয়া এলায়েন্সৰ কোনে কোনে বিজয় সাব্যস্ত কৰিছে আকৌ এবাৰ জনাইছো। উল্লেখ হৈছে ইণ্ডিয়া এলায়েন্সৰ কেৰালাৰ পুথুপল্লীত কংগ্ৰেছৰ চেন্দ্ৰিয়মেনে বিজয় সাব্যস্ত কৰিছে। উত্তৰ প্ৰদেশৰ ঘোষিত সমাজবাদী পাৰ্টীৰ সুধাকৰ সিঙে বিজয় লাভ কৰিছে। পশ্চিমবংগৰ ধূপগুৰিত টি এম চিৰ নিৰ্মল চন্দ্ৰৰয়ে জয়লাভ কৰিছে। ত্ৰিপুৰাৰ বক্সানগৰত বিজেপিৰ তফজুল হুছেইনে জয়লাভ কৰিছে। ইফালে আমি উল্লেখ কৰিছো যে কোনে ক'ত বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। এই 4খন আসন ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে, 4খন আসন লাভ কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়াই, 4খন আসন ইণ্ডিয়াই লাভ কৰিছে। আৰু লগতে আমি আপোনালোকক জনাইছো এন ডি এ মাত্ৰ 3খন আসনতে সীমাবদ্ধ। আমি পুনৰবাৰ জনাইছো ঝাৰখণ্ড মুক্তি মৰ্চাৰ বেবী দেৱীয়ে ঝাৰখণ্ডৰ ডুমৰি সমষ্টিৰ পৰা বিজয় সাব্যস্ত কৰিছে। এয়া হৈছে ইণ্ডিয়াৰ সফলতা, ইণ্ডিয়া এলায়েন্সৰ সফলতা, ইণ্ডিয়া এলায়েন্সৰ সফলতা আমি আপোনালোকক জনাইছো। ঝাৰখণ্ড মুক্তি মৰ্চাৰ বেবী দেৱীয়ে ডুমৰিৰ পৰা বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। উল্লেখ কৰিছো কংগ্ৰেছৰ পৰা কেৰালাত পুথুপল্লীত বিজয় সাব্যস্ত কৰিছে চেন্দ্ৰিয়মেনে। উল্লেখ কৰিব বিচাৰিছো কোনে ক'ত বিজয় সাব্যস্ত কৰিছে। আমি উল্লেখ কৰিছো সুধাকৰ সিং সমাজবাদী পাৰ্টীৰ ঘোষিত, উত্তৰ প্ৰদেশৰ ঘোষিত বিজয় সাব্যস্ত কৰিছে। ধূপগুৰিত নিৰ্মল চন্দ্ৰৰয়ে বিজয় সাব্যস্ত কৰিছে। অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ নিৰ্মল চন্দ্ৰৰয়ে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। কোনে ক'ত বিজয় সাব্যস্ত কৰিছে আমি আপোনালোকক জনাইছো। কোনে ক'ত বিজয় সাব্যস্ত কৰিছে
পশ্চিমবঙ্গ ধূপগুড়ির টিএমসির নির্মল চন্দ্রও এই বিষয়ে সাব্যস্ত করেছে। সবিশেষ আমি আপনাদের কক জানাইছো উল্লেখ করব বিচারিছো ইন্ডিয়া এলায়েন্স আর এনডিএ প্রশ্ন উত্থাপন হয়েছিল। ইন্ডিয়া এলায়েন্স আগবাড়ি গেছে, উল্লেখ করছো ধুমুহার গতির আগুয়ায় গেছে, ২০২৪ লোকসভা নির্বাচন সন্মুখত। এই ২০২৪ লোকসভা নির্বাচনের প্রাক্ষণত পাঁচ রাজ্যের উপনির্বাচন, এই পাঁচ রাজ্যের উপনির্বাচনত এনডিএক পরাভূত করে ইন্ডিয়া আগবাড়িছে। কোনে কত বিজয় সাব্যস্ত করেছে? চারিখন আসনত ইন্ডিয়া আগুয়ায় গেছে, জিকিছে, জয়লাভ করেছে। মাত্র তিনিখন আসনত এনডিএ বিজয় সাব্যস্ত করেছে শাসক দল হিসাবে। যুক্ত সময়ত এনডিএ বৃহৎ সফলতা আনিব বলে ভাবিছিল, কিন্তু সেইটো সময়ত সফলতা লাভ করবলৈ সক্ষম নহল। প্রশ্ন উত্থাপন হয়েছে ইন্ডিয়া এলায়েন্স আর এনডিএর মাজত যে যুঁজ, সেই যুঁজক লৈ প্রতিক্রিয়া অব্যাহত আছে। উল্লেখ করব বিচারিছো যে আজির দিনটোর রাজনীতির আটাইতকৈ ডাঙর খবর, দেশের রাজনীতির আটাইতকৈ ডাঙর খবর প্রধানমন্ত্রী নরেন্দ্র মোদীর বাবে, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর বাবে অত্যন্ত গুরুত্বপূর্ণ আছিল এই পাঁচ রাজ্যের উপনির্বাচন। একদরে রাহুল গান্ধীর বাবে, মল্লিকার্জুন খড়গের বাবে আটাইতকৈ গুরুত্বপূর্ণ আছিল এই পাঁচ রাজ্যের উপনির্বাচন। অখিলেশ যাদবর বাবেও গুরুত্বপূর্ণ আছিল, মমতা বেনার্জির বাবেও গুরুত্বপূর্ণ আছিল। ইন্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত করেছে, ইন্ডিয়া এলায়েন্স দেশত কেনেদরে আগুয়ে গেছে, ২৪ লোকসভা নির্বাচনত কি হব, ২৪ লোকসভা নির্বাচনের ফলাফল কি হব, সবিশেষ জানাই আছো আপনাদের। লগালগে আমি উল্লেখ করব বিচারিছো যে ২৪ লোকসভা নির্বাচনলৈ কেনেদরে আগুয়ে গেছে। আর লগতে আমি উল্লেখ করব বিচারিছো যে ইতিমধ্যে চারিগৰাকীয়ে বিজয় সাব্যস্ত করেছে। ইয়ার লগেলগে প্রমাণ হয়ে পড়েছে যে ইন্ডিয়া এলায়েন্স শক্তিশালী নে এনডিএ শক্তিশালী, আপনি কমেন্ট করব পারিব কোন শক্তিশালী, আটাইতকৈ বেশি শক্তিশালী কোন, ইন্ডিয়া এলায়েন্স শক্তিশালী নে এনডিএ শক্তিশালী। আমি উল্লেখ করব বিচারিছো এই মুহূর্তত আমি উল্লেখ করব বিচারিছো, সবিশেষ আপনাদের জানাব বিচারিছো, উল্লেখ আছে ইন্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত করেছে। আর ইন্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত করার লগেলগে কোনে টুইটারত কি মন্তব্য করেছে সেও আমি আপনাদের জানাবলৈ চেষ্টা করিম। রাহুল গান্ধীয়ে কি মন্তব্য করেছে, অখিলেশ যাদবে কি মন্তব্য করেছে সেও আমি আপনাদের জানাবলৈ চেষ্টা করিম। উল্লেখ হয়েছে ইতিমধ্যে অখিলেশ যাদবে মন্তব্য করেছে নৈতিক পরাস্ত হয়েছে বলে কয়েছে, বিজেপি নৈতিক পরাস্ত হয়েছে। অখিলেশ যাদবে টুইটারত কি উল্লেখ করেছে সেও আমি উল্লেখ করব বিচারিছো। আর আমি আপনাদের একটা বিশেষ দৃশ্য এই মুহূর্তে দেখাব বিচারছো, যদি জুম করে আমি দেখাইছো এই মুহূর্তত, অখিলেশ যাদবে কেনেদরে ঠাট্টা করেছে, কেনেদরে টিকিং করেছে, একটা বিশেষ ডান্স দিছে টুইটারত। সেই ডান্স দি তেও এটা মন্তব্য করেছে যে এয়া রাজনৈতিক পরাজয় নহয় বিজেপির, এয়া হয়েছে বিজেপির নৈতিক পরাজয়। টুইটারত কি লিখিছে সেয়া দেখাব বিচারিছো, এয়া বিজেপির রাজনৈতিক পরাজয় নহয় নৈতিক পরাজয়। অখিলেশ যাদবে মন্তব্য করেছে এয়া বিজেপির রাজনৈতিক পরাজয় নহয় নৈতিক পরাজয়, সমালোচনা করেছে, ঠাট্টা করেছে, ইটিকিং করেছে, কটাক্ষ করেছে, মুঠর উপর ইন্ডিয়া এলায়েন্সে আজি তুলা ধুনা দিছে এনডিএক। আর একটা বিশেষ দৃশ্য দেখাইছো আপনাদের, কেনেদরে সমালোচনা করেছে, কেনেদরে কটাক্ষ করেছে, কেনেদরে উপলুঙা করেছে, সেয়া দেখাইছো আমি আপনাদের। একটা বিশেষ ডান্স দেখাইছে, একটা নৃত্য দেখাইছে, সেই নৃত্যর পিছত কব বিচারিছে এয়া বিজেপির রাজনৈতিক পরাজয় নহয় নৈতিক পরাজয়। সঁচাকৈয়ে বিজেপির নৈতিক পরাজয় ঘটিছে নেকি আরো দেখাম আমি আপনাদের। তার সমান্তরালভাবে দৃশ্য দেখাইছো লগতে আমি উল্লেখ করব বিচারিছো যে বিজেপির এয়া নৈতিক পরাজয় বলে উল্লেখ করেছে। উল্লেখ হয়েছে কোনে কি মন্তব্য করেছে সেই মন্তব্য দেখাবলৈ চেষ্টা করিম। লগতে আমি উল্লেখ করেছো মল্লিকার্জুন খড়গে কি মন্তব্য করেছে সেই মন্তব্য আমি আপনাদের দেখাম। লগতে ইন্ডিয়া এলায়েন্সৰ মুৰব্বীসকলে কি মন্তব্য করেছে, মমতা বেনার্জীয়ে কি মন্তব্য করেছে সেও আমি আপনাদের দেখাম, কোনে কেনেদরে সমালোচনা করেছে, আর সেই সন্দর্ভত আমি আপনাদের সবিশেষ জানাবলৈ চেষ্টা করছো। আর লগতে উল্লেখ করেছো যে বর্তমান সময়ত ইন্ডিয়া এলায়েন্স শক্তিশালী নে এনডিএ শক্তিশালী, আপনি কমেন্ট করব পারিব। যদি এই মুহূর্তত কমেন্ট করা নাই
এই মুহূর্তটো কমেন্ট কৰিব পাৰিব। মমতা বেনার্জীয়ে কি কৈছে সেয়াও শুনোৱাম। কোনে কত বিজয় সাব্যস্ত কৰিছে আকৌ গ্ৰাফিক্সৰ জৰিয়তে জনাইছো। যিসকলে এই মুহূর্তত চাবলৈ আৰম্ভ কৰিছে তেওঁলোকৰ বাবে জনাইছো গ্ৰাফিক্সৰ জৰিয়তে। এনডিএক পৰাভূত কৰিছে ইণ্ডিয়াই, এনডিএক পৰাভূত কৰিছে, এনডিএ বহু পিছ পৰি গৈছে, ধুমুহাৰ গতিত আগুৱাইছে ইণ্ডিয়া এলায়েন্স। ইণ্ডিয়া এলায়েন্সৰ গতি কোনেও ৰুদ্ধ কৰিব পৰা নাই। অশ্বমেধৰ ঘোঁৰাৰ দৰে আগুৱাইছে, চাৰিখন আসনত বিজয় সাব্যস্ত কৰিছে ইণ্ডিয়া এলায়েন্সে। ইণ্ডিয়া এলায়েন্স আগবাঢ়ি গৈছে, তিনিখন আসনতে সীমাবদ্ধ এনডিএ। এয়া 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এয়াই পৰীক্ষা নেকি বিজেপিৰ বাবে? বিজেপিৰ বাবে এয়াই পৰীক্ষা নেকি? বিজেপি কিয় পৰাস্ত হৈছে? বিজেপি কিয় পৰাস্ত হৈছে? বিজেপিৰ ভৱিষ্যত কোন দিশে গতি কৰিছে? ক'ত কোনে বিজয় সাব্যস্ত কৰিছে? সবিশেষ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। উল্লেখ হৈছে কি মন্তব্য কৰিছে, কি মন্তব্য কৰিছে মমতা বেনাৰ্জীয়ে, সেয়া দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত। বিধানসভাৰ মমতা বেনাৰ্জীয়ে টুইটাৰত কি উল্লেখ কৰিছে সেয়া দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত। মমতা বেনাৰ্জীয়ে কৈছে যে গুৰুত্বপূৰ্ণ উপ নিৰ্বাচনত ধূপগুৰি জনতাই আমাৰ ওপৰত যি বিশ্বাস ৰাখিছে তাৰ বাবে, যি জনাদেশ দিছে তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ। আমাৰ সৈতে আমাৰ মানুহ আছে আৰু বৰ্তমান সময়ত উন্নয়ন, সামাজিক কল্যাণৰ বাবে এনেধৰণৰ গতি ত্বৰান্বিত, এনেধৰণৰ গতি আগবাঢ়ি গৈছে আৰু এই গতি নিশ্চিতভাৱে সকলোৱে কামনা কৰিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱে হৈছে যি বিশ্বাস সেই বিশ্বাসত আগুৱাই গৈছে জয় ইণ্ডিয়া। এই মন্তব্য কৰিছে জয় ইণ্ডিয়া বুলি লিখিছে মমতা বেনাৰ্জীয়ে। জুম কৰি দিছোঁ এই মুহূৰ্তত, জুম কৰি দিছোঁ। জয় ইণ্ডিয়া বুলি লিখিছে মমতা বেনাৰ্জীয়ে। মমতা বেনাৰ্জীয়ে কি লিখিছে? জয় ইণ্ডিয়া, জয় বাংলা, জয় ইণ্ডিয়া, জয় ইণ্ডিয়া বুলি লিখিছে। ইণ্ডিয়া এলায়েন্সে বিজয় সাব্যস্ত কৰিছে, ইণ্ডিয়া আগুৱাই গৈছে। ভৱিষ্যত কি হ'ব লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত, ফলাফল কি হ'ব ইয়াকে লৈ চৰ্চা হৈছে। আৰু আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক জনালোঁ। আপুনি কমেণ্ট কৰিব পাৰিব ইণ্ডিয়া এলায়েন্স শক্তিশালী নে এনডিএ শক্তিশালী। আপোনাৰ কমেণ্টক আমি মান্যতা দিম। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱেই হৈছে যে ইণ্ডিয়া এলায়েন্স আৰু এনডিএৰ মাজত যুঁজত ইণ্ডিয়া এলায়েন্সে আগবাঢ়ি গৈছে বহুদূৰ। চাৰিখনত বিজয় সাব্যস্ত কৰিছে উপ নিৰ্বাচনত, তিনিখনতেই থমকি ৰৈছে বিজেপি, তিনিখনতেই থমকি ৰৈছে এনডিএ। এতিয়া প্ৰশ্ন হৈছে শাসক দল হিচাপে বৰ্তমান সময়ত বিজেপিৰ পাৰফৰ্মেঞ্চ কেনেকুৱা, এনডিএৰ পাৰফৰ্মেঞ্চ কেনেকুৱা, সেয়া আপুনি কমেণ্টৰ জৰিয়তে জনাব পাৰিব।